জয়েন্ট অসম সকলো মোৰ ফ্ৰেণ্ডছ নিশ্চয় ভালে আছে। গৰমৰ যিহেতু বতৰ, গৰমৰ বতৰত মানুহ ঘৰৰ পৰা ওলাবলৈকে দিগদাৰ হৈছে। কিছু কিছু লোকে বিভিন্ন ধুনীয়া ঠাই অসমৰ চুকে কাণে আছে ফুৰা দেখিছোঁ, বা নৰ্থ ইষ্টখনত ভিজিট দিয়া দেখিছোঁ ফ্ৰেণ্ডছবিলাকক। সঁচাকৈ ভাল লাগিছে কিছুমান প্ৰকৃতিৰ মাজত, প্ৰকৃতিয়ে যে আমাক কি দিয়ে, এক অনাবিল আনন্দ দিয়ে। সেই আনন্দ হয়তো এতিয়া মানুহে উপলব্ধি কৰিছে, এটা গছপুলি কিয় ৰুব লাগে আৰু সেই গছপুলিটোৰ অন্তৰালত আমাক এজোপা গছে কি দিয়ে। এতিয়া গৰমৰ দিনত যিটো উত্তাপ হৈছে, এই উত্তাপৰ পৰা আমি হাত সাৰিবলৈ হয়তো গছ এজোপাৰ তলত আমি ছাঁত জিৰণি ল'ব লগা হৈছে। গতিকে প্ৰত্যেকজন ব্যক্তিয়ে এইটো কথা জনা উচিত যে জীৱনত গছ থাকিলেহে মানুহ জীয়াই থাকে, আৰু মানুহৰ অবিহনে গছো যে জীয়াই থকাটো সম্ভৱ নহয় সেইটো যে নিশ্চিত মানে কৰিব পাৰি। গতিকে কিছুমান কথা গছে আমাক সকাহ দিয়াটোৰ কথালৈ মই নাযাওঁ, কিন্তু নৰ্থ ইষ্টৰ এনেকুৱা কিছুমান অসমৰ, মই নৰ্থ ইষ্টৰ কথা কোৱা নাই, আসাম ষ্টেটৰ মানে অসম ৰাজ্যৰ বহুতো ঠাই আছে গৰম বন্ধত আপোনালোকে বা গৰমৰ দিনত আপোনালোকে যাব পাৰে। কিছুমান বিশেষ বিশেষ জেগা ঠাই আছে, এই ঠাইবিলাক অতিকৈ সুন্দৰ, খুব কম খৰচত, এটা খুব কম মানে মানে বেছি টকা পইচাৰ বা বেছি মানে আপুনি কষ্ট কৰিব লগা নহয়, বা জাৰ্ণিটো আপুনি কিছুমান মানুহে বেছি দূৰ কৰিলে যে কিছুমান অসুস্থতা বা জাৰ্ণিটোত আপোনালোকে যিখিনি অলপমান ধৰক প্ৰব্লেম হয় তেনেকুৱা বহুত দূৰো ঠাই নহয়, কিন্তু এনে কিছুমান ওচৰতে বিশেষ বিশেষ ঠাই আছে অসম ৰাজ্যৰ। গতিকে আমি সেই সীমামূৰীয়া ঠাইবিলাকত মানে প্ৰাকৃতিক পৰিৱেশৰ যি সেউজীয়া পৰিৱেশ, এই সেউজীয়া পৰিৱেশবোৰ আমি গৰমৰ দিনত আমি উপভোগ কৰিব পাৰোঁ মানে ইচ্ছা থাকিলে। মানুহৰ ইচ্ছা শক্তিটো যাব লাগিব, ইচ্ছা শক্তিৰ অবিহনে মানুহৰ একো কামেই সম্ভৱ নহয়। চ' ফ্ৰেণ্ডছ, মই এইটো কথা ক'বলৈ আহিছোঁ আপোনালোকৰ মাজত যে প্ৰকৃতিৰ মাজতে গৰম দিনকেইটাৰ লগত যি মধুৰ এক সম্পৰ্কৰ বাৰ্তা, আমি যি অনামিল আনন্দ কঢ়িয়াওঁ, এইটো সঁচাকৈয়ে হৈছে জীৱনৰ এক অনবদ্য মানে মধুৰ ৰোমন্থন। মই আহি আছোঁ বৰ্তমান শিমলুগুৰি টাউন, এইখন আপোনালোকক দেখাইছোঁ। হাই গাইজ, এখন হৈছে শিমলুগুৰি টাউন, হৈছে শিৱসাগৰ ডিষ্ট্ৰিক্টৰ নাজিয়া মহকুমাৰ কাষতে লাগি থকা এখন হৈছে শিমলুগুৰি টাউন। মই বৰ্তমান গৈ আছোঁ সোনাই ৰোডত, তণ্ডা গৈ আছোঁ মই। এইটো ৰুটটো হৈছে টু লেন ৰুট। মই গৈ আছোঁ এতিয়া অৰুণাচলৰ লুংলেং ডিষ্ট্ৰিক্টত। মই এবাৰ গৈছোঁ যিহেতু মোৰ ককাইদেউ দুজন আছে লগত, তেওঁলোকে যাবলৈ ইচ্ছা কৰিছিলে। গৰমৰ দিনত গোটেইবিলাকে এনেই আছিলোঁ, আড্ডা পিটি আছিলোঁ। চ' চিন্তাটো কৰিলোঁ যে ওচৰতে যিহেতু লুংলেং ডিষ্ট্ৰিক্টখন আছে অৰুণাচলৰ, খুব ধুনীয়া, সাপেখাটিৰ পৰা ৰাইট হেণ্ড চাইডে সোনাৰী টাউন পাৰ হৈ এটা ৰাস্তা সোমাই গৈছে, তাৰ পৰা বেছি দূৰত্বত নহয় যিহেতু। পুনৰ মন গ'ল যে আমি লুংলেং ডিষ্ট্ৰিক্টত এবাৰ ভিজিট কৰোঁ, আৰু লুংলেং ডিষ্ট্ৰিক্টৰ অৰুণাচলৰ যি মনোমোহা মানে প্ৰকৃতিৰ ৰূপ সৌন্দৰ্য, তাক উপভোগ কৰিবলৈ আমি বৰ্তমান আগবাঢ়িছোঁ। চ' হেল্ল' ফ্ৰেণ্ডছ, গুড ইভিনিং মাই ফ্ৰেণ্ডছ। বৰ্তমান আমি সাপেখাটিৰ পৰা সোনাৰী টাউন পাৰ হৈ আহি বৰ্তমান আমি লংলিং ডিষ্ট্ৰিক্টৰ অভিমুখে ৰাওনা হৈছোঁ। আপোনালোকে দেখিছে সাপেখাটিৰ পৰা যিটো ৰাস্তা আহিছে লংলিং ডিষ্ট্ৰিক্টৰ সোমাই মেলি মানে ডিষ্ট্ৰিক্টলৈ যিটো ৰাস্তা আহিছে, ৰাস্তাটো সঁচাকৈ খুব মানে সুন্দৰ এটা ৰাস্তা। গোটেই ৰাস্তাটো আপোনালোকে দেখিছে ক'তোবা ফলা বমা নাই, ধুনীয়াকৈ এটা পিটচিং ৰাস্তা। ইয়াৰ মই দাঁতিকাষৰীয়া যিবিলাক কিনাৰৰ ছবি, সেই ছবিবিলাক মই আপোনালোকক দেখাই গৈছোঁ বুলি কৈছোঁ। মই এবাৰ গৈ লওঁ, খুব সুন্দৰ ঠাই হৈছে। মই এবাৰ আহিছোঁ যদিও আকৌ দ্বিতীয়বাৰ এই ঠাইটুকুৰালৈ আহিছোঁ। ওচৰতে যিহেতু এই ঠাইটুকুৰাৰ যিটো মনোমোহা মানে প্ৰাকৃতিক পৰিৱেশ, মই অৰুণাচলৰ লংলিং ডিষ্ট্ৰিক্টৰ যিটো ভিতৰুৱা ঠাইবিলাকক মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এজন হৈছে আমাৰ হেৰি ককাইদেউ কল্যাণ হাতীমূৰীয়া, আৰু এজন ব্যস্ত আছে দেখিছে। ঠিক আছে, এখেতে ড্ৰাইভটো খুব ভাল কৰে। পাহাৰৰ যিহেতু একা বেকা মানে ঠাই, একা বেকা ঠাইৰ মাজত মানে চলাবলৈ মোৰ অকণমান অসুবিধা হয়, গতিকে ককাইদেউ মানে খুব সুন্দৰভাৱে চলায়।
সুন্দর মানে লংলিং ডিস্ট্রিক্টর আমি দেখেছি দূরের পর পাহাড়বর আর রাস্তাটোর একা বেকা মানে জীবন পথর দরে যা মানে রাস্তা সচাকৈ খুব ভাল লাগে। ইয়ার কিছু ঘর দেখিছে আপনাদের টকোপাতর ঘর খুব সুন্দর, এইবিল দেখিছে টকোপাতর ঘরবিল খুব সুন্দর ঘর, এক মনোমোহা প্রাকৃতিক পরিছে। ব্যবসায়টো হয়েছে বাগান বিজনেস আছে, বাগান মানে দেখিছো বহু মানে কোম্পানী বাগান হয় না জানো, কিন্তু বাগান এরিয়ার অলমান আছে লংলিং ডিস্ট্রিক্টর 25 to 30 এখন মিস পাইছো। এখন প্রাকৃতিক পরিবেশটো আমি যিমানে ওচৰ চাপি আহি আছো যিমানে আমি ওচৰ চাপি আহি আছো দেখিছে যে খুব ভাল লাগিছে। ইয়াৰ মানে পাহাৰটো দূৰৰ পৰা দেখি আছিলোঁ, কিন্তু ইয়াৰ সৌন্দৰ্য বৰ্ধন আমি ঠিক ওচৰৰ পৰা এতিয়া উপভোগ কৰিবলৈ পাম। এইখন হৈছে ধাবা এখন আছে, ইয়াতে খোৱাৰ সুব্যৱস্থা আছে কি নেদেখিলোঁ নামটো। প্ৰাকৃতিক পৰিৱেশৰ যেতিয়া দূৰৈৰ পৰা পাহাৰটো চিলিকি থাকে ইমান ভাল লাগে যে ওচৰ কেতিয়া পাওঁ মানে আমি হয়তো বেছি সময় নাই আমাৰ গন্তব্য স্থান আমাৰ লক্ষ্য স্থান পাবলৈ, আমি লক্ষ্য স্থান আৰু পাই যাম কম সময়ৰ ভিতৰতে। আপোনালোকে চাই থাকক এই ভিডিঅ'টো, আপোনালোকে এনেকুৱা মোৰ বহুত ভিডিঅ' আছে দি আছাম যে দি মোৰ চেনেলটো ইউটিউবৰ তাত এইটো মোৰ ফেচবুক লাইভ চলি আছে, আপোনালোকে তাত এনেকুৱা বহুত ভিডিঅ' চাবলৈ পাব যিবোৰ অসমৰ পাহাৰ নদ নদী যিবোৰ প্ৰাকৃতিক পৰিৱেশৰ মানে কিছুমান ভিডিঅ' আছে অসমৰ চুকে কোণে যিবিলাক মানে সম্বল, সেই সম্বলবিলাক উতলি তাত সংৰক্ষণ কৰি ৰখা হৈছে। গতিকে আপোনালোকে নিশ্চয় মই আশা কৰোঁ যে আপোনালোকে চাব বুলি ভাবোঁ দি আছাম যদি মোৰ ইউটিউবৰ চেনেলটো। আপোনালোকে প্লিজ কাইণ্ডলি আপোনালোকে ছাবস্ক্ৰাইব কৰিব চেনেলটোলৈ গৈ আপোনালোকে চাব এবাৰ। বৰ্তমান আমি পাই গৈছোঁহি লংলিং ডিষ্ট্ৰিক্ট, আপোনালোকে দেখিছে মই জুম কৰি দিছোঁ কেমেৰাটো, আপোনালোকে যিহেতু চাই আছে। এখন চাংলাং যাব লাগিব, 132 কিলোমিটাৰ আছে, লংলিং ডিষ্ট্ৰিক্ট আছে 44 কিলোমিটাৰ আছে, আৰু কানুবাৰী সোণাৰী যিহেতু দাঁতিকাষৰীয়া অঞ্চল কানুবাৰী 1 কিলোমিটাৰ। আপোনালোকক দেখালোঁ ইয়াৰ দাঁতিকাষৰীয়া যিকেইখন ঠাই আছে, যিহেতু আমি অন্য এখন ৰাজ্যৰ এখন ডিষ্ট্ৰিক্টত সোমাবলৈ লৈছোঁ, আৰু ডিষ্ট্ৰিক্টলৈ সোমাবলৈ লওঁতে আমাৰ কি কি মানে প্ৰয়োজন হয় বা আমি কেনেদৰে পাৰ হ'ব লগা হয়, হয়তো দেখিছে গাড়ীবিলাক জাম বান্ধি আছে। মই জনাত মানে প্ৰদাজক হয়তো মই জনাত এখন হয়তো মানে ইয়াত পাছবিলাক ল'ব লাগে আমি যাবলৈ হ'লে, যিহেতু এখন ৰাজ্যৰ সীমামূৰীয়া ৰাজ্যৰ যিহেতু আমি এখন ঠাইত যেতিয়া সোমাম মানে ধৰক এখন ডিষ্ট্ৰিক্টত যেতিয়া সোমাবলৈ লৈছোঁ তেতিয়া হয়তো ইয়াত আমাৰ কিছু যাৱতীয় নথিপত্ৰ লাগে, আৰু সচৰাচৰ যাৱতীয় নথিপত্ৰবোৰ ইয়াত মানে ইয়াত তেখেতৰ যিটো প্ৰশাসন বিভাগ আছে প্ৰশাসন বিভাগটোৱে এহেঁতৰ বাহিৰৰ পৰা অহা গাড়ীবোৰৰ কাগজ পত্ৰ চেক কৰে। চ' সেইকাৰণে আমি এতিয়া ৰৈ দিব লগা হৈছে, আৰু খন্তেক সময়ৰ পিছতে আমি হয়তো লংলিং ডিষ্ট্ৰিক্টৰ ভিতৰত আমি সোমাবলৈ চেষ্টা কৰিম। সেই ভিডিঅ'টো চাই থাকিব আমি কেনেদৰে ইয়াত হয়তো আমি দেখিছোঁ যে এটা পাছপোৰ্ট চেকপোষ্ট আছে, আৰু গোটেই চেকপোষ্টটোত মানে কি হ'ল চেকপোষ্টটো ইয়াত মানে চেকপোষ্টত আমাক হয়তো পাছ দিব ভিতৰতে সোমাই যাবলৈ, সেইটো অলপ দূৰতে চেকপোষ্টটো আছে, আমি পাছ উলিয়াবলৈ এতিয়া যত্ন কৰিম।